এইগৰাকী বাইদেউলৈ মন কৰক। চামগুৰি সমষ্টি বাজিয়া গাঁও পঞ্চায়তৰ 10 নং ৱাৰ্ডৰ নিৰ্দলীয় ৱাৰ্ড মেম্বাৰৰ প্ৰাৰ্থী, নাম অঞ্জুমা খাতুন। বাইদেউৱে চলাইছে নিৰ্বাচনী প্ৰচাৰ। বাইদেউৰ ঘৰত আকৌ যুদ্ধকালীন তৎপৰতাত নিৰ্মাণ কৰা হৈছে শৌচাগাৰ। বাইদেউৱে সাংবাদিকৰ প্ৰশ্নত শৌচাগাৰ নিৰ্মাণ ইমান খৰধৰ কিয় বুলি সোধাত বাইদেউৱে কয়, নাই এনেই বনাম বুলি ভাবিছিলো, বনাইছো। বাইদেউৱে আচল কথাটো নকয়। কোনোবাই অভিযোগ দিলে বাইদেউৰ ঘৰত শৌচাগাৰ নাই। বাইদেউৰ ঘৰলৈ আহিল তদন্তকাৰী দল। লাচিতে মোগলক ভেটিবলৈ যদি একে নিশাই গড় বনাব পাৰে, আমিনো শৌচাগাৰটো নোৱাৰিম নে? আৰম্ভ কৰিলে কাম হৈ গ'ল শৌচাগাৰ, এতিয়া আৰু টিংকেইখন লগাব পাৰিলে ৰক্ষা। এইবাৰ চাওক আন এটা দৃশ্য, এটা ভগা শৌচাগাৰ আৰু কাষত কৰণী আৰু মছলা। কৰণী মছলা ইটা আদি কলৈ গ'ল মিস্ত্ৰী, কেমেৰা দেখি কাম বন্ধ। এইখন ঘৰতো আছে ৱাৰ্ড মেম্বাৰৰ প্ৰাৰ্থী। বাজিয়াগাঁও পঞ্চায়তৰ 7 নং ৱাৰ্ডৰ পৰা খেলিছে নিৰ্দলীয়, কিন্তু কোনে খেলিছে নিৰ্বাচন চাব ৰাইজ। সাংবাদিকৰ প্ৰশ্ন, কোনে খেলিছে নিৰ্বাচন? উত্তৰ, মই নহয় মানে মোৰ পত্নী দিলুৱালা বেগম। মই মানে পত্নী, পত্নী মানে মই, কথাটো একেই। এইগৰাকী প্ৰাৰ্থী ঘৰতো চলিছে শৌচাগাৰৰ তদন্ত। এফালে পত্নী নামিছে নিৰ্বাচনী প্ৰচাৰত, আনফালে স্বামী নামিছে শৌচাগাৰ নিৰ্মাণত। সেইটো কাৰণে বনাই আছো, মোৰ টেংকিটো যিটো সেইটো বনাই অলৰেডি আছেই, সেইটো আছেই অলৰেডি। মানে চাইনিটো যিটো এইটো তিৰপালৰ আছে, অঁ তিৰপাল আৰু টিঙৰ আছে, আৰু এনে টেংকিটো যিটো এইটো পকা আছে। মুঠতে নিৰ্বাচন খেলিমেই। সাংবাদিকৰ প্ৰশ্নত চৰকাৰৰ এই নতুন নীতিৰ বিষয়ে আপোনাৰ মতামত কি? উত্তৰ, চৰকাৰৰ সিদ্ধান্ত ঠিকেই আছে, মানে আৰু বুজিবলৈ বাকী থাকিল নে? নিৰ্বাচনত জিকিব পাৰিলেই বিজেপিৰ যোগদান, তাৰপিছত আৰু সকলো।